কিন্তু পিছত মানে মই নোৱাৰো আৰু এডজাস্ট কৰিবলৈ কাৰণ কি হৈছে ইহঁত আজি ফৰ্মাৰ যিহেতু কৰিম সেইকাৰণে এক্সপেৰিমেণ্টটো কেমেৰা সন্মুখতে কৰা যাওক আজি মানে মই মোৰ নিজৰ বডি হেয়াৰ ৰিমুভ কৰিবৰ কাৰণে এটা নতুন বস্তু মানে ট্ৰাই কৰিম বুলি ভাবিছোঁ Hi guys, কি খবৰ সকলোৰে সো ওয়েলকাম ব্যাক টু দা নিউ ব্লগ এডি নতুন ব্লগলৈ সকলোকে স্বাগতম জনাইছো তো মই এই জাস্ট মানে এটা কথা নোটিস কৰিলো যে মই লাস্ট 3 4টা ব্লগ সাগে মই এটো সেম ব্যাকগ্ৰাউণ্ডতে মানে শুট কৰি আছো মোৰ মানে খপক কেটা মনত পৰি গলগে আৰু জিকি নহক এই মাত্ৰ গা ধুই আহিছো আৰু আহি মানে ভিডিওটো হে বুলো আৰম্ভ কৰি দিও তো মুখৰ একেবাৰে অৱস্থা বেয়া হৈ গৈছে দেখিছনে এইকেইদিন মানে অলপমান টোপনি খতিও হৈ আছে অ' পিছে মোৰ নিউ নেইলস কেইটা নতুন নখকেইটাৰ লগত বহুত ডাঙৰ জমনি এটা হ'ল মানে কেচটো কি হ'ল নখকেইটা মই মানে যিমান দীঘল মানে এক্সটেনশ্যন ৰাখিছিলোঁ তাতকে এটা ছুটি হৈ গ'ল দেখিছে নাই কাৰণ মই ঘৰত আহি কিনে নখখিনি কাটিব লগা হ'ল কাৰণ ইমান জমনি মাথা খজুৱালে মানে ঘপককৈ লাগি যায়গৈ এনে নৰ্মেলি মানে মনত নাথাকে ন যে নেইল এক্সটেনশ্যন কৰা গৈছে কিবা কিবি কৈ থাকিবলৈ ঘপককৈ মানে লাগি যায়গৈ আৰু ইমান বিষাই নহয় সেইকাৰণে ঘৰ আহি কিনে মই কাটি দিলোঁ আৰু সোঁহাতখনৰ নখ দেখিবলৈ পাইছে একেবাৰে ছুটি কৰি দিলোঁ কাৰণ ভাত খাব লাগে মইতো চামুচ এদি ভাত খাব নোৱাৰোঁ প্ৰথম দুদিন মোক পাপাই ভাতকেইটা সানি সানি দিলে চামুচ দি সেইকেইদিন মানে সেনেকৈ খালোঁ কিন্তু পিছত মানে মই নোৱাৰোঁ আৰু এডজাষ্ট কৰিবলৈ কাৰণ নিজে হাতেৰে মানে সানি খোৱা যোনটো টেষ্ট হয় ন ভাতৰ সেইটো মই নোপোৱা হৈ গৈছিলোঁ আৰু যি কি নহওক আজি ভাবিছোঁ এটা এক্সপেৰিমেণ্ট কৰিম বুলি মানে কৈ আছো ৰ'ব কি এক্সপেৰিমেণ্ট আচ্ছা চ' গাইজ এটা কথা সোধো মানে আমি নৰ্মেলি মানে বডি হেয়াৰবিলাক ৰিমুভ কৰিবৰ কাৰণে কি কৰোঁ হয় আমি ৱেক্সিং কৰোঁ মানে বহুতে ৱেক্সিং কৰে নহ'লে আমি ৰেজাৰ মাৰোঁ হয়নে কিন্তু আজি মানে মই মোৰ নিজৰ বডি হেয়াৰ ৰিমুভ কৰিবৰ কাৰণে এটা নতুন বস্তু মানে ট্ৰাই কৰিম বুলি ভাবিছোঁ তাকো প্ৰথমবাৰ হা আৰু প্ৰথমবাৰ যিহেতু কৰিম সেইকাৰণে এক্সপেৰিমেণ্টটো কেমেৰা সন্মুখতে কৰা যাওক লগতে মানে মোৰ অভিজ্ঞতাটো কেনেকুৱা হয় সেইটোও মানে আপোনালোকক কওঁ মানে মোৰ এক্সপিৰিয়েঞ্চটো কেনেকুৱা হয় সেইটো তুলেদি মানে বডি হেয়াৰ ৰিমুভ কৰিলে বহুত বেছি ইণ্টাৰেষ্ট হ'বলৈ গৈ আছে আজি ভিডিঅ'টো আৰু নাজানো আৰু কি হয়গৈ ভাল হ'লেও আপোনালোকক দেখাম বেয়া হ'লেও আপোনালোকক দেখাম আজি মই মোৰ বডি হেয়াৰ ৰিমুভ কৰিবৰ কাৰণে এটা স্প্ৰে ইউজ কৰিম এনেকৈ কৰিলে ওলাই যাবগৈ হাতত এনেকৈ মাৰি দিব লাগে তাৰপিছত 5 মিনিট ৱেইট কৰিব লাগে তাৰপিছত এখন ভিজা কাপোৰেৰে এনেকৈ যে মুচি দিয়া যায় ন গোটেই বোলে আমাৰ বডি হেয়াৰবিলাক নাইকিয়া হৈ যায়গৈ তো এইটো মানে বহুত ইণ্টাৰেষ্টিং লাগিলে মোৰ শুনি কেনে সেইকাৰণে ভাবিলোঁ ট্ৰাই কৰোঁ লগতে আপোনালোককো দেখাওঁ এইটো ইউজ কৰিলে আচলতে আমাৰ সময়ো বহুতখিনি বোলে বাচি যায়গৈ লগতে একদম ইজি টু ইউজ হয় আৰু ইজি টু কেৰিও হয় আচলতে সেইটো কাৰণে ময়ো আজি প্ৰথমবাৰ ইউজ কৰি চাওঁ এই হেয়াৰ ৰিমুভাৰ স্প্ৰেটো লগতে কেনেকুৱা কি হয় আপোনালোককো ক'ম সঁচাকৈয়ে এইটো মাত্ৰ স্প্ৰে কৰি দিলে মানে আমাৰ বডি হেয়াৰবিলাক নাইকিয়া হয়নে আজি আমি টেষ্ট কৰিম চ' স্প্ৰেটো মই প্ৰথম হাততে ইউজ কৰিম আৰু বিফৰ লুকটো আপোনালোকক দেখুৱাই দিছোঁ কিমান বেছি হেয়াৰ আছে আপোনালোকে দেখিছে মোৰ হাতত আৰু এতিয়া মই এই স্প্ৰেটো ইউজ কৰিবলৈ গৈ আছোঁ আৰু ভগৱানক চিন্তি মানে ভগৱানৰ নাম লৈয়া স্প্ৰে কৰিবলৈ আৰম্ভ কৰিছোঁ আৰু স্প্ৰেটো মৰাৰ পিছতে হাতখন একদম ঠাণ্ডা ঠাণ্ডা ফিল আহি গৈছেগৈ আৰু এতিয়া ধুনীয়াকৈ স্প্ৰেড কৰি লৈছোঁ যিহেতু লিকুইড ফৰ্মুলা হয় আৰু মই ইউজ কৰাৰ আগতে এবাৰ পেটছ টেষ্ট কৰি লৈছিলোঁ তো আপোনালোকেও যদি ইউজ কৰে ন এনেকৈ এবাৰ মানে পেটছ টেষ্ট কৰি ল'ব আৰু এতিয়া 5 মিনিট যিহেতু ৱেইট কৰিব লাগিব তো ইয়াৰ পৰা একদম মই টাইমাৰ লগাই কিনে ৱেইট কৰি আছোঁ আৰু এটা বস্তু ভাল লাগিলে আচলতে এইটো হেয়াৰ ৰিমুভাৰ স্প্ৰেটোৰ লগতে দুটা এনেকুৱা কেপচুলো আহে যি পানীত দিয়াৰ পিছতে এখন মানে ডাঙৰ কাপোৰ বনি যায়গৈ তো এইকেইখন দি মানে মুচিবৰ কাৰণে ভাল হয় আৰু এয়া দেখিছে মোৰ 5 মিনিট হৈ গ'লগৈ আৰু 5 মিনিট হোৱাৰ পিছত ধুনীয়াকৈ সেই কেপচুল যে আহিছিলে তো মই পানীত ভিজোৱাৰ পিছত এনেকুৱা ডাঙৰ ৰুমাল হৈ গ'লগৈ যিহেতু এখন দি ধুনীয়াকৈ মুচি দিছোঁ আৰু গাই ছাৰপ্ৰাইজিংলি এইটো সঁচাকৈ মোৰ হেয়াৰ ৰিমুভ হৈছে মানে লিটাৰেলি মই আচৰিত হৈ গৈছোঁ কিন্তু লিটাৰেলি এইটো মানে একদম মেজিকৰ নিচিনা কাম কৰিছে আৰু একেবাৰে কম সময়তে মাত্ৰ 5 মিনিট মই ৱেইট কৰিব লাগে তাৰপিছত দেখিছে আপোনালোকে কি ধুনীয়াকৈ আমাৰ হেয়াৰবিলাক ৰিমুভ হৈ গৈছেগৈ তো এতিয়াৰ পৰা আৰু চিন্তা নাই আচলতে ৰেজাৰ মাৰিলেতো নৰ্মেলি আমাৰ কাট হোৱা চিন্তা থাকে নহ'লে গোটেই ৰেচেছ পৰি যায়গৈ তাৰ লগতে আমাৰ স্কিনখনৰ পৰা ড্ৰাই হৈ যায়গৈ কিন্তু এই স্প্ৰেটো ইউজ কৰাৰ পিছত তেনেকুৱা একো প্ৰব্লেম আচলতে মই দেখা নাই মই আপোনালোকক বিফৰ এণ্ড আফটাৰ এতিয়া ৰিজাল্টটো দেখাইছোঁ আপোনালোকে নিজে চাওক কেনেকুৱা একদম ধুনীয়া আউটপুট আহিছে গাইজ লিটাৰেলি প্ৰডাক্টটো ইমান ভাল কাম কৰিব বুলি মই একদম ভবা নাছিলোঁ আপোনালোকে চাবলৈ পাৰে গোটেই এইখন একদম মানে ক্লিন হৈ গ'লগৈ আৰু এইফালে চাব পাৰে এইখন মই ৰিমুভ কৰা নাই তো প্ৰডাক্টটো একচুৱেলি খুব ভাল কাম কৰিছে আৰু ইজি টু ইউজ হয় ইজি টু কেৰি হয় আৰু লগতে বহুত জলদিয়ে হৈ গ'লগৈ একচুৱেলি বেছি মানে টাইম কনজিউমিং নহ'ল খুব জলদি হৈ গ'লগৈ মাত্ৰ 5 মিনিট ৱেইট কৰিব লাগে তো য়েছ প্ৰডাক্টটো একদম মোৰ ফালৰ পৰা একদম পূৰা থাম্বছ আপ হৈ এপ্ৰুভ পাই গৈছেগৈ মোৰ ফালৰ পৰা আপোনালোকেও যদি নিউডৰ এই হেয়াৰ ৰিমুভ স্প্ৰেটো যদি ইউজ কৰিবলৈ বিচাৰে ন তেনেহ'লে নিশ্চয় ইউজ কৰিবলৈ পাৰে মই আপোনালোকক মানে মোৰ ফালৰ পৰা একদম মানে কৈ দিছোঁ যে এইটো ভাল প্ৰডাক্ট হয় একচুৱেলি যদি আপোনালোকে ভাবি আছে এতিয়া প্ৰডাক্টটো ক'ৰ পৰা কিনিব নাই তেনেহ'লে চিন্তা কৰিব নালাগে প্ৰডাক্টৰ লিংক মই ডিছক্ৰিপশ্যনটো অলৰেডি দিয়েই থৈ দিছোঁ আপোনালোকে এবাৰ ডিছক্ৰিপশ্যনটো চেক কৰক আৰু তাতে যোনটো লিংক আছে তাত ক্লিক কৰি কেনে আপোনালোকে বাই কৰক আৰু জলদি জলদি ইউজ কৰি চাওক আৰু সঁচাকৈ একচুৱেলি মই ভাল পাইছোঁ কাৰণে আপোনালোকলৈ ৰেকমেণ্ড কৰিছোঁ
So guys, I hope apnalokor ajire experiment plus product review to sai apnalokor olop hole helpful jodi bhal pale na tene hole kibara comment kori dibo aru notun notun product review enake bol loi hole try korim pise ajir vlog to ekhinde end korisu ekau horu kora eta tiklu miklu vlog anilo apnalokor karone aru next jun vlog vlog ahi ase na mor mane bahut besi excited hoyse apnalokor majot he video bur anibor karone aru jodi apnaloke etao channel to subscribe kora nai tene hole please subscribe kori dibo baki thank you so much ajir video to ekhil lage sai thokar karone next video lok pam baki product link already description ত দিয়ে থৈ দিছোঁ এবাৰ চেক আউট কৰিবলৈ নাপাহৰিব।